হাই ফ্ৰেণ্ডছ এই ভিডিঅ'ট আপোনাৰ ৰচি ক্লাছ ৱানৰ আডমিছন ৰিলেটেড আপোনাৰ ইউডিএছ প্লছ্ৰ ক্লাছ ৱান পিলাংৰ আডমিছন কি চিম্পি আপোনাৰ ইউডিএছ প্লছৰ ষ্টুডেণ্ট মডুল্টি অপন কৰোঁ এই আপোনাৰ আৰ্ ষ্টুডেণ্টৰ অপচন থাকিব আপোনাৰ ইয়াতে ক্লিক কৰোঁ ক্লিক কৰিবি আপোনাৰ জেনেৰেল প্ৰ'ফাইল ৰ ষ্টুডেণ্টৰ নেম জেণ্ডৰ ডেট অফ বাৰ্থ ষ্টুডেণ্ট যদি ষ্টেট ক'ড থাকে আপোনালোকৰ অপচনাল ৰ ক্লিক কৰো মদৰ্ছ নেম ফাদৰ্ছ নেম গাৰ্ডনছ নেম আধাৰ নম্বৰ অফ দ ষ্টুডেণ্ট নেম অফ ষ্টুডেণ্ট আছ কৰি আধাৰ যদি আধাৰ নম্বৰ নথ আপোনাৰ চিম্পি আপোনাৰ নাইন এণ্ড নাইন যেম্নি লাষ্ট ইয়াৰ পুট কৰিলে সেইভাৱে আপোনাৰ পুট কৰক এইবাৰ আমি এডমিশ্যন কৰিব আপোনাৰ নেম দে আপোনাৰ জেণ্ডৰ সমস্ত ডাটা দেওয়া পরে টিকমার্ক শো করি সিম্পলি আপনার এটি সেভ ক্লিক সেভ উপরে ক্লিক করাপরে এটি আপনার কনফর্ম দ ফলোই ডিটেলস এটি নেম যদি ঠিক থাকে আপনার দেবে নেম যদি ঠিক থাকে আপনার দেবে নেম যদি ঠিক

কনফৰ্ম কৰিব আপোনাৰ ক্লাছ ৱানে গোটেই ষ্টুডেণ্ট আপোনাৰ এড হৈ যাব দেন আপোনাৰ আড নিউ ষ্টুডেণ্ট ক্লিক কৰি আপোনাৰ নেক্সট ষ্টুডেণ্ট আড কৰি পাৰিব এইবাৰ স্কুল ডাছবোৰ্ড কু যবোৰ্ডৰে ভিউ মানেজু যাওঁ এই আপোনাৰ ষ্টুডেণ্টৰ ডিটেইলছ আপোনাৰ দেখি পাৰিব এইবুলিভাৱে আপোনাৰ আপোনাৰ ষ্টুডেণ্ট মানৰ আডমিছন কৰি পাৰিব